सम करोता श्री विष्णु शकंदा कामा कोती यगता पालकु देवो दुष्टदानवा रखें भुना ताल भुना ताल रूप
সৃষ্টি স্থিতি প্ৰলয়ৰ নিয়ন্ত্ৰৰূপে এই সুবিশাল বিশ্ব ব্ৰহ্মাণ্ডত আমাকে কৰিছো প্ৰতিষ্ঠা। সমুদ্ৰত শয়ন কৰোঁতে আমাৰ নিশ্বাসত অনন্ত কোটি ব্ৰহ্মাণ্ড প্ৰকাশিত হৈছে। জগতত সকলো জীৱৰ প্ৰাণস্বৰূপ হৈ সকলোৰে হৃদয়ত আমি হৈছো অধিষ্ঠিত। আৱৰ্তন বিৱৰ্তনৰ কালচক্ৰত পৰি কতজনে কক পকাইছে অধীৰা সুতত। দেৱতা আমাৰ পৰম হিতাকাংক্ষী, নহ'লে যে সৃষ্টিৰ পাতনিত ঘটিব ব্যাঘাত। ৰজগুণ আৰু তমগুণৰ দ্বাৰা মোহগ্ৰস্ত দেৱতাই বাৰে বাৰে গণিছে প্ৰমাদ নিজ কৰ্ম ফলে আজি। শ্ৰী যশ ধৰ্ম আৰু আয়ু অৰ্থাৎ উচ্চতৰ নিৰ্মূল হয় নিজ কৰ্মৰ বাবে। ইন্দ্ৰ পৰে অধিষ্ঠিত হৈ দেৱেন্দ্ৰৰো আজি তেনে মহা অথন্তৰে ধৰিলে আৱৰি। শূন্য হৈ পৰি আছে ইন্দ্ৰৰ ৰাজ সিংহাসন। ধূসৰ আকাশ মাৰ্গাজী কলীয়া ডাৱৰৰ মাজে মাজে মাথো চকামকা বিজুলী ৰেখা। পাপীৰ পাপৰ ভাৰ দিনে দিনে বাঢ়ি গৈছে, মই অস্ত্ৰ ধৰিবই লাগিব, নহ'লে যে বিদ্ৰোহীৰ অত্যাচাৰ বাঢ়ি যাব অন্ধতাৰ পৰা অতি অন্ধতাৰলৈ। দেখিছো মাধৱ প্ৰাণৰ বান্ধৱ ভকতি অমিয়া দিয়া দেখিছো মাধৱ প্ৰাণৰ বান্ধৱ ভকতি অমিয়া দিয়া এ বিপদে সম্পদে লওঁ তোমাৰ নাম কৰিবা দয়ালু দয়া হৰি ৰাম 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 কৃষ্ণ ৰাম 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 হৰি ৰাম ৰাম রাম কৃষ্ণ রাম
হে রাম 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 নারায়ণ নারায়ণ নারায়ণ। আহা, আজি আমার পরম সৌভাগ্য। বহুদিনৰ পুণ্যৰ ফলত দেখা পাই তব ৰূপ বিমলানন্দ লভিছো প্ৰাণত। পাপে তাপে জৰ্জৰিত কাই হৃদয়ত বাঁধি তব রূপ ব্যক্ত করু মুখে তোয়া গুণ নাম। হে প্রভু কমল লোচন, যদি করবাত করিস ভুল, এই নিকি নারদর হত অপরাধ মার্জনা করিব প্রভু। তথাস্তু দেবর্ষি। প্রভু, শুনা নাই বহুদিন তোমাৰ বিনৰ অমীয়া জংকাৰ। নারায়ণ শুনা নাই বহুদিন সুৰৰ মাধুৰী। নারায়ণ। সেইবাবেই মনে মনে মই কৰিলো স্মৰণ। প্রভু, আপনার আশীর্বাদ পুষ্ট নারদর সেয়া যে পরম সৌভাগ্য। কোৱা ব্ৰহ্মপুত্ৰ, জগতৰ সকলো বতৰা হাতত বিনা, প্রভু, মুখত নাম। নারায়ণ আহিছে নেকি পুনৰামী সৃষ্টিত প্ৰলয়ৰ ব্ৰহ্ম দাবানল। নারায়ণ নারায়ণ। নকরিব বিদ্রুপ প্রভু। পরম বিশুদ্ধ নির্গুণ জ্ঞানরূপ আত্মা নিজে নিজে সৃজন কর্তা, পালন কর্তা আর সংহার কর্তা। জলবায়ু, পৃথিৱী, আকাশ যেনেকৈ চৰাচৰ সকলোতে ব্যাপী আছে, ঠিক তেনেদৰে আপুনি সৃষ্টিৰ বুকুতে মন প্ৰাণ বুদ্ধি ৰূপে সদা সৰ্বদা আনন্দ বিৰাজমান হৈ আকৌ আমাকে সুধিছে জগতৰ বতৰা। নাৰায়ণ, চালনা নকৰিব প্ৰভু। চালনা নহয় নাৰদ, প্ৰভু, এই তোমাৰ এক কৰ্তব্য। কৰ্তব্য। পাহৰি নাযাবা ব্ৰহ্মপুত্ৰ, প্ৰভু, তুমি সাধিত নাৰায়ণ যোগ্য নাৰায়ণ ভোগ্য আৰু এই জগতৰ সকলোৰে বাৰ্তা বাহক ৰূপে বিদিত প্ৰভু। তুমি দেৱৰ্ষি নাৰদ। ভগৱতে বাসুদেবায় ভগৱতে বাসুদেবায়। ওম নমো ভগৱতে বাসুদেবায় দেবায় দেবায়। নারায়ণ নারায়ণ নারায়ণ। হে দয়াময়, শত শত অশ্বমেধ যজ্ঞ কৰি পুণ্যবান প্ৰাপ্ত হৈ স্বৰ্গৰ গৰাকী হৈ আজি পুৰন্দৰে গুৰু আৰু ব্ৰহ্মস্বৰূপ নমনা হৈ কি অৱস্থা হৈছে তাক তাক বোধহয় আপোনাক কোৱাৰ মই নেদেখো। কাৰণ গুৰু গুৰু বৃহস্পতিকো বাৰে বাৰে অৱমাননা, তথাপিও কিন্তু গুৰুৱে অভিশাপ দিয়া নাছিল। বহুবাৰ মনে মনে দুখ পাই গুৰুৱেও ৰাজসভা ত্যাগ কৰি আশ্ৰয় লৈছিল নিজ কক্ষতে। এই সকলোবিলাক দুখৰ বাবে আজি মানৱ সৰোবৰত কৰিছে অৱস্থান পদ্মৰ নলা। নাৰায়ণ পদ্মনলাৰ সূক্ষ্ম ৰজু হৈ দেৱেন্দ্ৰই গণিছে প্ৰমাণ। নাৰায়ণ ব্ৰহ্ম হত্যাৰ মহাপাপে
গ্ৰাহীৰে দেবেন্দ্ৰ। নারায়ণ প্রভু অমরাবতী তাজি মহাতন্তরে দেবেন্দ্রর অনুপস্থিতিত অমরাবতী তাজি ভয়ানক অরাজকতাই করিছে বিরাজে। দৈত্য দানবর উৎপীড়নত দেবতা ঋষি তপস্বী গণাজি নিদ্রাবিহীন প্রলয় মহাপ্রলয় আজি অমরাবতীপুরত। করক প্রভু ইয়ার উচিত প্রতিকার। সময়লৈ অপেক্ষা কৰা, প্রভু স্বচক্ষে দেখিব সকলো। নারায়ণ দুখে দণ্ড নাপালে জনৰয় সৃষ্টিৰ ভাৰ। বিনন্দীয় সৃষ্টিৰ ধাৰাও প্ৰবাহিত হয় অতি বিনন্দীতে। নারায়ণ দেৱৰ্ষি প্রভু যোৱা তুমি অমৰাৱতীপুৰে জগতৰ বাৰ্তা বাহক ৰূপে দূৰে দূৰে গৈ চাই আহা অমৰাৱতীপুৰ। নারায়ণ নারায়ণ ভাল প্রভু তজু আজ্ঞা শিরে তুলি ধরি নিকিন্নার যাব অবিলম্বে অমরাবতীপুরে। প্রভু পুনশ্চ তব শরণত প্রণিপাত জনাই এ দাখেবে মাগি সুবিদায়। ঈশ্বর পরম ব্রহ্ম এ প্ররম ধাম পবিত্র পরমং ভবানা পবিত্র পরমং ভবানা পবিত্র পরমং ভবানা বৈকুণ্ঠর ভবনে এ দেখিলু নয়নে এ দেবনারায়ণ হরি এ প্রভু রাতুল শরণতে এ খুনার নুপুর বাজে এ রুনু জুনু জুনু করি এ রুনু জুনু জুনু করি। নারায়ণ নারায়ণ এ প্রভু ভগবন্ত অনন্ত ঈশ্বর প্রপন্ন জনতারণ এ তুমি প্রিয়তম পরম দেবতা জানিয়া রইলু করণ। হরিরাম রাম রাম কৃষ্ণ রাম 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 হরিরাম রাম রাম কৃষ্ণ রাম এ রাম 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 নারায়ণ নারায়ণ নারায়ণ। শত অশ্বমেধ যজ্ঞৰ ফল প্ৰাপ্তি পোৱা ইন্দ্ৰৰিন দত্ত আমাৰে অজ্ঞানুসাৰে হয় পৰিচালিত। তাৰে অধীশ্বৰ আছিল দেবেন্দ্ৰ। অপকৰ্মত লিপ্ত হৈ এইবাৰ উচিত পুৰস্কাৰ লাভ কৰিব, কিন্তু এইজনা মনুৰ কাৰ্যকাল অদ্যমিত নহয় সমাপ্তি। এতিয়াও আছে বহু বাকী। নহুষক স্বৰ্গৰ পৰা সহায় কোনো দেবেন্দ্ৰই অধিষ্ঠিত হ'ব ইন্দ্ৰত্বত। ময়ো যাওঁ, আপোন কৰ্তব্যতেৱে হওঁগৈ অগ্ৰসৰ।
সভার ভিতরে রাম রাম হরি রাম হরি ভোলা তারা মহাহতি আরে গহীন গভীরে যায় হতি ভিতর ভুয়ারে রাম হরি রাম হরি ভুলা সত্যদস্তা আশীৰ্বাদ কৰিছো ধৰ্মজয় হোৱা তুমি তাৰা দিকহাৰাজ দেৱতা মণ্ডলী অফুৰে ৰাখিবলৈ আহে অমৰাৱতীপুৰ বুকু ভঙা চিঞৰ আজি প্ৰজাৰ মাজত হে মোৰ ৰভাগিনী তাৰা সংসাৰৰ কুটিল আৱৰ্তৰ মাজে দিকহাৰাজ মই দেৱ গুৰু বৃহস্পতি খালী হৈ পৰি আছে স্বৰ্গৰ সিংহাসন দেৱতাৰ গুৰুপদে অধিষ্ঠান কৰি কৰা নাই কিয় প্ৰতিকাৰ স্বামী নাথাকিলে দেৱেন্দ্ৰ কোনেনো তেওঁ কাৰ্য লব শিৰপাতি স্বামী ভুলৰোতো আছে প্ৰতিকাৰ স্বামী হীনা খচিয়ে আজি কান্দি আছে বুকু ভাঙি চিঞৰি চিঞৰি
ঘৰৰ পৰম বান্ধৱ হৰিয়েহে আনিব পাৰিব উদ্ধাৰি আমি মাথো নিমিত্ত দেৱী সঁচাকৈয়ে অমৰাৱতীলৈ ৰাজলক্ষ্মী আহিবলে খুৰী আহিব দেৱী ৰক্ততপ্ত সদৃশ পাপ সাগৰত দেৱেন্দ্ৰ আজি নিমজ্জিত যেতিয়াই ৰাজলক্ষ্মী হ'ব নাৰিকী কৰিলে চিৎকাৰ গুৰু পদে মাতিলে মিছা অভিযোগ তেনেজনক গুৰুৱে নিদিলেও বিধাতাই আপোন নিশ্চয় দিয়ে অভিশাপ তাৰে ফল আজি যথাৰ্থতেই ভুগিছে অমৰাৱতীয়ে নিশ্চয় তানা স্বামী, বোধ হৈ আহিছিলা তুমি যিদিনা আমার সদনে সেই দিন ধৰি দিয়া নাই তোমাক মই কোনো দিন স্বামী, নালাগে মনত পেলাব কোনো সেই অতীত কাহিনী পাহৰণি গৰ্ভে মই তাক দিছো বিসৰ্জনে না খোৱা চাওক পশ্চিমত দিনমণি মাগিছে মেলানি সন্ধ্যাৰ আৰতিৰ সমাগত বলো যাওঁ আমি আমাৰ সদনে বৰা তারা সন্ধ্যার আরতিরে গাও মঙ্গল গান আনন্দই খোরাই লক্ষ্মী অমরাবতী অন্যথা লক্ষ্মীহীনাজি অমরাবতী বলক স্বামী শ্রেষ্ঠ পদে আশীর্বাদ বিচাৰিছো আমি কৰিছো আশীৰ্বাদ উত্তীৰ্ণ হোৱা হবে অগ্নি পৰীক্ষাত ব্যৰ্থ কৰি অসুৰৰ সকলো চক্ৰান্ত প্ৰমাণ কৰি দিয়া ধৰাৰ বৈক্ষত দেৱতা অজয় অপ্ৰতিৰোধ দেৱতাৰ অধিপতি নোহোৱাৰ সুযোগ গ্ৰহণ কৰি বাৰে বাৰে অসুৰে কৰি চক্ৰান্ত
তাহে ল'ব বিচাৰিছে অমৰাৱতীপুৰ। বিধাতার বিধান হে খণ্ডন, গুৰুদেৱ, যেনেদৰে লিখা আছে ভাগ্যলিপিত দেৱতা সমাজৰ, সেই মতে ঘূৰিব চক্ৰ বিধিৰ বিপাকে। ভাবিছিলো ভোগ কৰি 10 বছৰ অমৰাৱতী অসুৰৰ উখলিছিল ভোগ, কিন্তু নঘটিল কোনো উপশম। ঈশ্বৰৰ ইচ্ছাতেই বাৰে বাৰে দেৱতাই ভুঞ্জিছে বহু লাঞ্ছনা যন্ত্ৰণা। দেৱতা আৰু অসুৰ একে পিতৃৰ সন্তান আমি, তথাপিতো কিয় আমাক এনেদৰে ভোগাই লাঞ্ছনা? গুৰুদেৱ, অৰাজকতাই বিৰাজ কৰা এই অমৰাৱতীপুৰলৈ আনক ঘূৰাই কোনো দেৱতা ঈশ্বৰ। হয় গুৰুদেৱ, আনক ঘূৰাই পুৰো দেৱতা ঈশ্বৰ। সাধ্যানুহে মোৰ দেৱতা মণ্ডলী, গুৰুদেৱ, আগে ব্ৰহ্মবোধৰ পাপৰ ভাৰ ৰুধিবৰ বাবে সপ্ত ঋষিয়ে যজ্ঞ কৰিব খুজিছিল, কিন্তু কালৰ ফুটতি সেই যজ্ঞ হৈ নুঠিল সম্পাদন। ব্ৰহ্ম হত্যাই পুনৰ খেদিলে দেৱেন্দ্ৰ। ধিক্কাৰ, ধিক্কাৰ, ধিক্কাৰ! সকলোৱে ধিক্কাৰ কৰিছে আজিয়েই দেও সমাজক। বহু পৰচিত ৰজা মহাৰজায়ো বিদ্রুপে হাসিছে খিলখিলাই আজি দেব মাতাক উপহাস করি। গুরুদেব করক আদেশ, ধর্মের দেশ না ধনবান নিঃশেষ করুকেই বিদ্যুৎকারিক। দ্রুতগামী ৰথে চৰি আহিছে পলুৱফুল অমৰাৱতী দিশে। গতিকে তোমালোকে থাকিব সস্ত হৈ ৰথ ৰথী অস্ত্ৰ হস্ত সকলো ৰাখিবা যতনাই। আৰু শুনা, দেৱেন্দ্ৰৰ উপস্থিতিত অমৰাৱতীত পাতিব ৰাজবিশেষ। সকলোৱে কৰিছে সূচনা, তাৰ বাবে সপ্ত ঋষিয়েও ধান যজ্ঞত হৈছে সন্মিলিত। অনতি পলমে ওলাব ইয়াৰ এক নিশ্চয় সুসমাচাৰ। বলা যাও দেৱতা মণ্ডলী। বলো গুৰুদেৱ, বলা দেৱতা মণ্ডলী, বলো। আরে যেখানে হর বজনে আনন্দিত মনে, আরে রাম হরি রাম হরি ভোলা ঘরে ঘরে।
নমো বিশ্বপতি ও গতি তোমার শরণে মাগো হর্ষপ্রণতি তুমি প্রভু দীনবন্ধু অনাথ দিনে রাতে দুয়াসু তোমারে হরি ওম হন্ত সমাজ দেৱ শূন্য দেৱতা সমাজতে ঘটিছে আজি একে মহাসংকটে দেৱ পত্নী হচি আজি ব্যাকুলা হৈ সোমাই আছে নিজ কাৰেমতে তপ জপে যাগ যজ্ঞতে নাই আজি জেউতি মেঘ চন্নই সকলোতে যেন কৰিছে বিৰাজ অজন্মিত ব্ৰহ্মচাৰী কামহিত আনন্দৰ পৰপৰত মগন হৈ যাগ যজ্ঞত পূজা অৰ্চনা উৎসাহেৰে কৰি কটাইছিলো জীৱন আনন্দিত মনে খনেকতে আহি ঘটাইছে প্ৰমাদ আশ্ৰমৰ মাজে মাজে যক্ষ ৰক্ষ লক্ষ লক্ষ দেৱতা বিহীন আজি স্বৰ্গপুৰী চাৰিওফালে হাহাকাৰ অৰাজকতা বাৰে বাৰে আক্ৰমিবলৈ খেদি আহিছে অসংখ্য শত্ৰুৱে মিলিত হৈ সন্ত সমাজ অতালিকে ইয়াৰ এক কৰিম ব্যৱস্থা উপদেশ নামানি আপোন মতে চলি অন্ধকূপত পৰিলে দেবেন্দ্ৰ অতি সত্য কথা ভোগৰ বলত বলিয়ান অন্ধদেৱে গুৰুৰ পদে থাকে যাৰ মতি সৰ্বক্ষণ ভয় নাই সেইজনৰ যম ঘিন্ন কিন্তু গুৰুদ্ৰোহৰ মহাপাপ আৰু মহান্ধতাই পদ্মনললৈ লৈ গল অমৰাৱতীৰ ঈশ্বৰ প্ৰীতি অনুৰাগ পাই জগতত বোধই দেবেন্দ্ৰৰ অভিমান শরীর দুগুণে ব্যথা চেষ্টারে নহে প্রয়োজন সময়ৰ আহ্বানে পুনৰ আহিব স্বৰ্গপুৰলৈ সেই দিনলৈ বহু বাকী তাৰ আগতেই স্বৰ্গত অধীশ্বৰৰ হব প্ৰয়োজন পৃথিৱীতে হৈ যায় সকলো কৰ্ম অনৰ্থক চিন্তাৰে নহে প্ৰয়োজন বিহিত ব্যৱস্থা মাথো প্ৰভু নিৰাশ হৰি ওম ঈশ্বৰৰ মহিমা নাজানি দুখিত জনক কিনোদৰে বুজাম যতনে যাৰ যি কৰ্মফল সেইমতেহে বিড়ম্বনা চঞ্চলা দেবেন্দ্ৰ নিজেই নিজৰ শত্ৰু এতিয়া আমি যাওঁ বোলা সন্ত সমাজ আলোচনা কৰোঁগৈ বৃহস্পতিৰ সমে পূৰ্ণস্থানত কাক আনি বহাব পৰা যায় অতি সোনকালে এইটা যাওঁ বোলা সন্ত সমাজ তুলের হরিধ্বনির অমরাবতীর রাজ অভিষেক করু আয়োজন হরি হরি ওম তৎসৎ, হরি ওম তৎসৎ, হরি ওম তৎসৎ, হরি ওম।
আরে সঙ্গে সকলে সেনাপতি পাত্র মন্ত্রী সঙ্গে সরে সেনাপতি পাত্র মন্ত্রী রে এহি মতে ভাইরা গোয়া ভারা আরে রাম হরি রাম মহামন্ত্রী আর সেনাপতি মহারাজ মোৰ ৰাজ্যৰ সকলো প্ৰজাৰে মংগল নে সকলোৱে মিলা প্ৰীতি আৰু স্নেহ বন্ধুতাৰে চৰাইচিনী জীয়তী চন্দ্ৰবংশৰ মাতৃভূমিৰ গৌৰৱ ৰক্ষিত হৈ প্ৰজাৰ উপৰি সেয়েহে ভাতৃত্ববোধৰ চানেকি বিচাৰো মই প্ৰতিনিধি নীতে মহারাজ আপুনি মহাজিতেন্দ্ৰীয় মহাধৰ্মী আপোনাৰ ৰাজ শাসনত সকলো প্ৰজাবৃন্দই অতি মহাসুখে কটাইছে জীৱন সমস্ত চন্দ বংশত আপোনাৰ জয়গান আনহে নালাগে এই ৰাজ্যৰ গছ লতিকা পশু পক্ষীয়েও গাই যায় মহাৰাজ আপোনাৰ এই জয়গান জয় নহুষৰাজনৰ জয় শুনি সন্তোষিত হল তব কথা কৰ্ণ ভৰি মহাৰাজ তথাপিও চিন্তা মোৰ থাকে প্ৰজাৰ বাবে প্ৰতি পলে পলে প্ৰজাৰ সুখতেই সুখাম্বিত নহুষ ৰাজনে সমস্ত যাগ যজ্ঞ কৰিল সমাপন বীৰত্বৰে চন্দ বংশৰ মান মৰ্যাদা জিলিকাই ৰাখিছে সমস্ত প্ৰজাই তেনেস্থলত কৰো যদি মই বঞ্চিত প্ৰজা তেনেহলে শাসকৰ বাঘজৰি ধৰি থকাটো মোৰ বাবে নহব সাৰ্থক সেনাপতি মহারাজ আহে যদি কিবা অমংগল ৰাজ্যৰ ভিতৰে তাক তুমি কঠোৰ হাতেৰে কৰিবা নিৰ্মূল মহাৰাজ তাৰ বাবে অলপো নহব চিন্তিত থাকোঁতে ধীৰ সিংহ প্ৰধান সেনাপতি অপৰাজয় শক্তিৰে তাক মই কৰিম নিশেষ আপুনি মাত্ৰ থাকক নিশ্চিন্তে ধন্য ধন্য সেনাপতি মহাৰাজ সুৰা সেনাপতি মহাৰাজ ঋষি মুনি ব্ৰাহ্মণ সকলক যথাযোগ্য দানৰ তুমি কৰিব ব্যৱস্থা
পূব পশ্চিম উত্তর দক্ষিণ নগৰৰ সকলো প্ৰান্ততে চোকা দৃষ্টি তুমি ৰাখিবা সঘনাই। শান্ত সৌম্য মূৰ্তিৰে অন্তৰৰ জ্বলাই বহ্নি সকলোকে কৰিবা পালন পিতৃত্ব মাতৃত্ব ভাৱে। ভাল মহাৰাজ। অকল সিমানেই নহি সেনাপতি। মহাৰাজ, প্ৰভাততে উঠি পশু পক্ষী বিলাককো চাবা তুমি সূক্ষ্ম দৃষ্টিৰে আৰু তেহে সাৰ্থক হ'ব মোৰ শত যজ্ঞৰ ফল। মহাৰাজ, চাৰিওফালে পহৰি ৰাখি অহৰ্নিশে দিয়া হৈছে তীক্ষ্ণ দৃষ্টি। ৰাজঋষি, ব্ৰহ্মঋষি, মহঋষি সকলোকে যথাযোগ্যভাৱে আদৰ সন্মান জনোৱা হৈছে ৰাজ্যৰ ভিতৰে। মহাৰাজ নিশ্চিন্তে থাকক, কাৰণ আপোনাৰ সহায় আছে দেৱনাৰায়ণৰ, যাৰ সহায় জগত নিৰ্বাক। ভয় নাই সেইজনৰ ধৰাৰ পক্ষত। মহাৰাজ, নকৰিবা তুমি অতিৰঞ্জিত। অতিৰঞ্জিত নহয় মহাৰাজ, ই একেবাৰে সত্য। নাজানো মহামন্ত্ৰী। মহাৰাজ, ইমানৰ পাত্ৰই হওঁ বা নহওঁ নাজানো ইয়াক, কিন্তু পাৰ্য মানে খাটিছো দৈৱক। চোৱা মন্ত্ৰী। মহাৰাজ, সুদূৰত খৌৱা মোৰ মনোৰম পুষ্পক উদ্যান, আৰু সেয়াই যেন মোৰ বাবে স্বৰ্গৰ নন্দন কানন। কোকিলৰ কুকুৰৱে অশান্তি অনলকে দগ্ধ হৃদয়কো আনি দিয়ে মনতে শান্তিৰ প্ৰলে। হৰিণীয়ে মন প্ৰাণ কোনোবা অজান দেশলৈ, য'ত বসন্তৰ ধীৰ আন্ধাৰ প্ৰস্ফুল্লিত কৰি হৰিণীয়ে মন প্ৰাণে আপোন ঈশ্বৰে। মহাৰাজ, ইয়াতেই অনাবিল আনন্দ হৃদয়ৰ। ব্যৰ্থতাৰ সমুদ্ৰত কৰি তোলপাৰ, ইয়াৰ পৰাই বুটলিব লাগিব সাফল্যতাৰ মানি। সঁচা কথা মন্ত্ৰী। মহাৰাজ, জ্যোতিময়ৰ পৰা অন্ধকাৰ, আকৌ অন্ধকাৰৰ পৰা জ্যোতিময়, তেনেদৰে লুকাই থাকে কত ব্যৰ্থতাৰ মাজতো সাফল্যৰ সন্ধান। আৰু ঠিক সেইদৰে এই চন্দ্ৰবংশীয় নহুক ৰাজনেও সকলো আনন্দৰ মাজত বিচাৰি পায় মহানন্দ। মহামন্ত্ৰী আৰু সেনাপতি। মহাৰাজ, সন্ধ্যাৰ সময় হল, বলা যাও সংসাৰত পূজা দি মোৰ জীৱন কৰোগৈ ধন্য। আৰু এটি কথা মন্ত্ৰী। মহাৰাজ, বহু অশ্বমেধ যজ্ঞ সমৰ্পিলো মই। এইবাৰ বিশ্বজয়ৰ বাবে কৰিম দিগ্বিজয়, ৰথি ৰথি গজ গজি সৈন্য সামন্তলৈ। আৰু এই কথা ব্যক্ত কৰিম সভাকক্ষত মোৰ। আপোনাৰ দৰে শ্ৰেষ্ঠ নিপতিয়ে নিশ্চয় কৰিব দিগ্বিজয়। এতিয়া বলক মহাৰাজ। বলা মন্ত্ৰী।
বদনে দেবী অতি রাম রাম হরি ভোলা সর্ব আরে রাম হরি রাম হরি ভোলা সর্ব ধৰ্মৰ অস্তিত্ব বিলোপনৰ বাবে যদিও স্বামী আজি প্ৰণয়ৰ সোঁতত নিমজ্জিত, তোমাৰে পত্নী হৈ ধৰ্ম ৰক্ষাৰ বাবে তোমাক নোৱাৰিলো কিয় ৰক্ষা কৰিব। মই সঁচি অমৰাৱতী জানে জগতে সহায়ো আছে মোৰ সহস্ৰজনৰ। তথাপিতো স্বামী হীনা হৈ লাঞ্ছনা গঞ্জনাৰে জৰ্জৰিত হৈ সোমাই আছো মই কাৰেঙৰ মাঝে। সেই জগত পালক চাবলৈ মৰি মৃত্যুৰূপী বিভৎসতা ৰূপ কিয় কৰিছে আহা। আপুনি বিশ্ব নিয়ন্ত্ৰা কিয় এনে কৰালে স্বামী পুৰন্দৰক? নোৱাৰিলে ৰুধিব কিয় ক্ৰূৰ তাক স্বামী। আই অনৰ্থক চিন্তা কৰি নিজৰ শৰীৰক অৱশ নকৰিবা তুমি। মাতৃ, আমাৰ সেৱা নিবেদিছো তজু চৰণত। চিৰঞ্জীৱী হোৱাই আই গুৰু পতে অজ্ঞানতা গণি গুচি গ'ল স্বামী মোৰ অকলে। কিয় চালে বাৰু কলুক নয়নে? আই বিধিৰ বিধান নহয় খণ্ডন, ভাগ্যৰ ৰেখা লিখা আছিল তেনেদৰেই হয় সকলো। অনৰ্থক চিন্তা কৰিলে কোনো জানো গুচিব বিধিৰ বিধান। অধৰ্মৰ বীজ মন্ত্ৰই আৱৰিলে তোমাৰ স্বামীকে। আই তুমিতো স্ত্ৰী ধৰ্মকে, তেনেস্থলত তুমি নগৰ নন্দনাই। সেয়াই যে লিখা আছিল ভাগ্যত মোৰ। বাৰে ভাগ্যই সূৰ্য একে সুতশ্বিনী হৈ উটুৱাই নিবলৈ খেদি আহে মোকে উজ্জ্বল গতিৰে। মাতৃ, ভাবে সকলোৱে সুখ ভোগ কৰি স্বৰ্গপুৰত আছো মই আনন্দ মনেৰে।
কিন্তু আনন্দহীনা আজি মই বহুধাৰ বুকে মাতা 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 মই গোটেই অন্ধকাৰ দেখিছো চোৱা বিভীষিকাই কেনি আহিছে জিহ্বা মেলি আঁতৰৰ পৰা আই তুমি নহবা চঞ্চলা উন্মাদ হৈ নমচিবা তুমি দেৱতাৰ চখ গৌৰৱ তুমি অধৈৰ্য হলে আহিব বিপদে নাথাকিব দেৱতাৰ গৌৰৱ দেৱতাৰ গৌৰৱ আই দেৱতাৰ গৌৰৱ মাতৃ দেৱতাৰ গৌৰৱ দেৱতাৰ গৌৰৱ মাতা তুমি মোৰ গুৰু আৰাধ্যহীন আজি অতদিন স্বামী নাই মোৰ কাষত ৰূপ বহ্নিৰ ফলত পৰি আছে মানস সৰোবৰত স্থলত কিবা দৰে থাকো স্থিৰ হৈ মই অমৰাৱতীপুৰত আই তুমি ভবাৰ দৰে সকলো পাবা তুমি একান্ত মনে জগতে পতিক আৰাধনা কৰা তোমাৰ আৰাধনাই আনিব পাৰে ঘূৰাই স্বামী তোমাৰ ধৰ্ম দৃষ্টি তুমি তোমাৰ পূজাতে অনতি পলমে তুষ্ট হৈ দেখা দিব দেৱ মনোহাৰী নালাগে নকৰো পূজা অৰ্চনা ধিক্কাৰ যত মানে আছে সকলোৱে দিয়ক ধিক্কাৰ মাতা কিমান চিঞৰিম ভগৱানক চিঞৰি কণ্ঠ মোৰ শুকাই গৈছে চকুৰ লোটক বাষ্প হৈ হোৱা উৰি ফুৰিছে আকাশ মাৰ্গ মাতা চৰণত ধৰি মই কৰিছো কাকতি বুজাও গুৰুক আনক ঘূৰাই স্বামীক মানস সৰোবৰৰ পৰা নতু প্ৰাণ মোৰ নাৰাখিম সমূলি বিদীৰ্ণ কৰি মোৰ জাপ দিম সৰোবৰৰ মাজে উত্তাল তৰংগৰে দৰে উত্তেজিত নহবা তুমি আঁতৰিলেও ধৰ্ম যথাৰ্থতেই আহিব কৰি দেৱেন্দ্ৰ তোমাৰ স্বামী মোৰ লগেৰা নাই তোমাৰ স্বামীক মাজে মাজে গৈ কথা পাতি আহে মানস সৰোবৰতে প্ৰাণ ভৰি গাবলৈ লোৱা তুমি ঈশ্বৰৰে গান অতি সোনকালে পাবা ঘূৰাই স্বামীক তোমাৰ যোৱা অন্তেপুৰে যোৱা তুমি অন্তেপুৰে মাতা এটা কথা তুমি ৰাখিবা মনতে ধৰ্ম ৰক্ষাৰ নিমিত্তে পতিত পাপন
জগতৰে পতি সদা সৰ্বদা জাগ্ৰত ৰূপতে অৱাই পতিত পাবন জগতৰে পতি সদা সৰ্বদা জাগ্ৰত ৰূপতে মাতা মাতা মা মাতা গুচি গলা তুমি মোক অকলে এৰি যোৱা আজি মোৰ কোনো নাই প্ৰাণ ভৰি ল'বলৈ কাষত প্ৰাণ ভৰি ল'বলৈ কাষত হে দয়াময় তুমি মোৰ জীৱনৰ নাটত চিৰ তুলিকাৰে কৰিলা অংকন তেনেদৰে অংকিত হৈ কৈ থাকিব স্বামী মোৰ কৰিলে বহুত দুখ যাৰ বাবে পাইছে তাৰ উচিত প্ৰতিফল তথাপিও যাওঁ অনৰ্থক চিন্তা নকৰি শীত চিত্তে সৰ্বলোকেশ্বৰক কৰোকৈ আৰাধনা চাম চেষ্টা কৰি আনিব পাৰো নেকি খুৰাই স্বামী মোৰ বুকুলৈ স্বামী সিনা এই অভাগী অচি ঠিক ভাগ্য লিপি আজি ঠিক ভাগ্য লিপি আজি